হয় প্রথমে উল্লেখ করব লাগিব যে বতৰ বিজ্ঞান কেন্দ্ৰ তৰফৰ পৰা যি জাননীয়ে প্ৰেৰণ কৰি আছে বিগত দুই দিনৰ পৰা যে আগন্তুক আচলতে তিনিদিন চাৰিদিন থাকিব এই ধৰণৰ বতৰ আৰু সেই অনুসৰি দেখিবলৈ পোৱা গৈছে যোৱা দুদিন ধৰি নেৰানেপেৰে বৰষুণ আৰু গুৱাহাটী দেখিবলৈ পোৱা গৈছে ইয়াৰ প্ৰভাৱ আৰু যি IMD যি এলাৰ্ট মেছেজ বা যি জাননী প্ৰেৰণ কৰা হৈছে যি মেটেৰলজিকেল ডিপাৰ্টমেণ্ট হওক বা আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট তৰফৰ যি জাননী আহি আছে সেই অনুসৰি আচলতে উল্লেখ কৰিব লাগিব বিভিন্ন জিলাৰ লগতে কামৰূপ মেট্ৰ'পল অৰ্থাৎ কামৰূপ যি চহৰ অঞ্চল আছে কামৰূপ মেট্ৰ' এই বিভিন্ন অঞ্চলসমূহত থাকিব এই বৰষুণৰ প্ৰভাৱ আৰু নেৰানেপেৰা মুখলধাৰ বৰষুণৰ বাবে ইতিমধ্যে গুৱাহাটীৰ বিভিন্ন স্থান জলমগ্ন আৰু এয়া আজি ভিজুৱেলচ বা আজি এয়া অৱস্থা নহয় প্ৰতিদিনে আচলতে এজাক বৰষুণৰ যি ধৰণৰ অৱস্থা হৈ পৰে গুৱাহাটীত নিশ্চয়কৈ সকলোৱে জানে গতিকে এই বৰষুণৰ প্ৰভাৱ বা বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন স্থান ইতিমধ্যে জলমগ্ন আৰু ইয়াৰ গুৱাহাটী ৰাজগড় যি লিংক ৰোড আছে তাৰ আমি পৰিৱেশ দেখুৱাইছোঁ গুৱাহাটী ৰাজগড় লিংক ৰোড আচলতে ইয়াতো যি পানী জমা হৈ পৰে সাগৰ সদৃশ পৰিৱেশ হৈ পৰিছে আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব এই ধৰণৰ পৰিৱেশৰ বাবে আচলতে বিশেষকৈ যি ব্যাঘাত জন্মে বিশেষকৈ আচলতে স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বা কলেজত যোৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে কাৰণ এই ৰাস্তাৰে অহা যোৱা কৰে স্কুল কেইবাখনো বাছ দেখিবলৈ পাইছে এখন বাছ আচলতে ৰখি পৰিছে কাৰণ স্কুল বাছলৈ আচলতে বাছখন আচলতে এই ৰাস্তাৰে বা এই পানীৰ মাজেৰে যাবলৈ অলপ অসুবিধা পাইছে বা যদিহে বাছখন ৰৈ পৰে সেই চিন্তাত আচলতে ড্ৰাইভাৰ চালকজনে বাছখন আগুৱাই নিবলৈ পৰা নাই আৰু অন্যহাতে যাৰ কাৰণে উল্লেখ কৰিব লাগিব ট্ৰেফিক জামৰ সমস্যা ইয়াৰে আৰম্ভ হৈ পৰিছে দেখুৱাইছোঁ কণ কণ শিশুসকলক স্কুলত লৈ যাব লগা হৈছে এই ভয়ংকৰ পথটোৰে কাৰণ পানী অতিমাত্ৰা আৰু গাত ৰাস্তাটো বৰ ভালো নহয় যিটোকে গতিকে খুব তেওঁলোকে সযতনে আচলতে আগুৱাই লৈ গৈছে কাৰণ যাব লাগিব স্কুলত স্কুললৈ আচলতে নিবই লাগিব সেই অনুসৰি বাইকত এইধৰণে লৈ যোৱা হৈছে খুব ৰিস্কি এটা পৰিৱেশ হৈ পৰিছে এইডোখৰ স্থানত আৰু দেখাইছোঁ গাড়ীবোৰ যিবোৰ গাড়ী আহিছে সাৱধানে চলাইছে কাৰণ গাড়ীবোৰৰ খুব যিটোকে ল' লাইন বা দ যিটোকে এডোখৰ অঞ্চল এটুকুৰা ঠাই খুবেই দ গতিকে সেই দৰ বাবে আচলতে যাব পৰা নাই এখন গাড়ী উভতাই নিছে কাৰণ আগুৱাই যাব পৰা নাই কাৰণ অতিমাত্ৰা পানী আৰু মাজৰ এডোখৰ অঞ্চল খুবেই দ গতিকে এখন গাড়ী আগুৱাই যাব নোৱাৰাৰ বাবে আচলতে উভতাব লগা হৈছে এখন গাড়ী যাব পৰা নাই অন্যহাতে দেখুৱাইছোঁ বাইকসমূহ যি আছে স্কুটি বাইক আচলতে যেনে তেনে যোনে যি ধৰণে পাৰে আহিছে বিশেষকৈ বাইক স্কুটিৰ কাৰণে খুবেই এটা সংকটজনক হৈ পৰিছে কাৰণ খুবেই দ এখন গাড়ী দেখুৱাইছোঁ আগুৱাই যাব পৰা নাই গতিকে গাড়ীখন আচলতে উভতাব চেষ্টা কৰিছে আগুৱাই যাব পৰা নাই কাৰণ অতিমাত্ৰা পানী আৰু পানী আছে আগত আৰু অন্যহাতে দেখুৱাইছোঁ এই ৰাস্তাত পানী জমা হোৱাৰ বাবে বা বাছসমূহ যি ৰখি পৰিছে ৰাস্তাত সেইবাবে ট্ৰেফিক জামৰ সৃষ্টি হৈছে আৰু পুনৰ দেখুৱাইছোঁ স্কুলৰ টাইমিং স্কুলৰ সময় স্কুলত ল'ৰা ছোৱালী কণ কণ শিশুসকলে স্কুল লৈ যাবই লাগিব কিন্তু খুব এটা বেয়া পৰিৱেশ বা ভয়ংকৰ এটা পৰিৱেশৰ মাজত আচলতে স্কুলত লৈ যাব লগা হৈছে আৰু ইউনিফৰ্ম এনেকুৱা অৱস্থা স্কুল লৈ যোৱাৰ লগে লগে ইউনিফৰ্ম বৰবাদ হৈ পৰে ইউনিফৰ্মবোৰ লেতেৰা হৈ পৰে দাদা যাব পাৰিবনে খুব বেছি বেয়া পানী হৈছে বহুত পানী এতিয়া যাব চিন্তা কৰিছোঁ এতিয়া কেনেকৈ লৈ যাম স্কুল টাইমো হৈ গ'ল এক্সাম চলি আছে এতিয়া যাব লাগিব কেনেকৈ যাওঁ তাকে চিন্তা কৰি আছোঁ এতিয়া যাব কাৰণে পানী বহুত গতিকে স্কুলত পৰীক্ষা আছে এক্সাম চলি আছে গতিকে পৰীক্ষাত যাবই লাগিব পৰীক্ষাত বহিবই লাগিব আৰু সেইবাবে স্কুল ক্ষতি কৰিব নোৱাৰি আৰু দেখুৱাইছোঁ কেইবাখনো যদি স্কুল আছে এই ৰাস্তাৰে গতিকে যোনে যি ধৰণে পাৰে ৰাস্তালৈ ওলাই গৈছে বহুতে উভতিব লগা হৈছে যদিও বিশেষকৈ স্কুলত যিসকল ল'ৰা ছোৱালী পঢ়ে বা পৰীক্ষা আছে সেই পৰীক্ষা থকা ল'ৰা ছোৱালীবোৰ আচলতে যাব লগা হৈছে বা এই ৰাস্তাৰে যাব লগা হৈছে আমি দেখুৱাইছোঁ ৰিক্সা গাড়ী মটৰ যিমানবোৰ আচলতে বাহন আছে সকলোবোৰ আচলতে অতি সংকটজনকভাৱে আচলতে আগুৱাই গৈছে যদিকে যাতায়াতৰ বাবে ব্যাঘাত জন্মিছে এই পথটোত অতিমাত্ৰা পানী আৰু কেৱল লিংক ৰোডটোৱে নহয় ইয়াৰ আশে পাশে থকা যিমানবোৰ বাইলেনসমূহ যি আছে সকলো বাইলেনতে ইতিমধ্যে পানী সোমাই পৰিছে পানী জলমগ্ন আৰু কেৱল এই ৰাস্তাই নহয় আৰু উল্লেখ কৰিব লাগিব বৰষুণ নেৰানেপেৰা অলপ দহ পোন্ধৰ মিনিট যদি বৰষুণ ৰখে তেনেহ'লে আকৌ পুনৰ আচলতে বৰষুণ আৰম্ভ হৈ পৰিছে গতিকে এই ধৰণৰ পৰিৱেশত আৰু অতিমাত্ৰে পানী হোৱাৰ পূৰ্ণ সম্ভাৱনা কেছে আহিব পাৰিছেনে পানী পূৰা আছে কেছলৈ এইটো মই নাজানো পানী হৈছেনে আছে কেছে আয়া ঐ আছে পাইদাৰ আয়া পানী হৈ যাবনে গতিকে অতিমাত্ৰা পানী আৰু পানীৰ মাজেৰে আচলতে এইসকল লোকে তেওঁলোকে আচলতে আহিব লগা হৈছে আপুনি কলেজ গৈছে নেকি নাই মই অৰুণা মেমৰিয়েলত কাম কৰি আছোঁ প্ৰথমতে গাড়ীৰে আহিলোঁ এইখিনি আহিবৰ মনে নকৰে আহি পেলাই ৰখিলোঁ কাষে কাষে আহিলেও ৰখিব পাৰে
বাইলেন বাৰো পানী হৈ গৈছে মই জন্তু গলি দি আৰু হেবিল গলিত পানী হৈ পেলাই একদম অৱস্থা নোহোৱা হৈ গৈছে নাই নোৱাৰি নোৱাৰি আইছো দিয়ক খুবেই অৱস্থা বেয়া আৰু আচলতে হাতত জোতা মোজা লৈ বহুতে আচলতে আগুৱাই আহিছে কাৰণ পিন্ধিব কি ধৰণে পানী হওক সকলো ঠাইত পানী আৰু পানী আৰু দেখুৱাইছোঁ এনেধৰণে নিজৰ কাম কাজলৈ বা নিজৰ অফিচ কাছলৈ আহিবই লাগিব গতিকে সেয়া বিভিন্ন উপায় বা বিভিন্ন উপায়েৰে তেওঁলোকে আচলতে আহিবলৈ আগুৱাই আহিছে পুনৰ জনাইছোঁ বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী পৰীক্ষা